নমস্কাৰ দুটা সংবাদৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়াংকা আহিছো খবৰ মাজলৈ। দেওবাৰে ঝাৰখণ্ডত উপস্থিত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, শৰ্মাই ঝাৰখণ্ড বিজেপিৰ সভাপতি বাবুলাল মাৰাণ্ডী আৰু এ জে ৱাই চিৰ সভাপতি সুদেশ মাহাতোক সাক্ষাৎ কৰে। জাগুনৰ আঠমাইলত নলাত পৰি এগৰাকী তৃতীয় শ্ৰেণীৰ ছাত্ৰৰ মৃত্যু হৈছে। মৃত ছাত্ৰগৰাকী ডুমডুমাৰ কৰ্দৈগুৰিৰ প্ৰিন্স প্ৰজা। তিনিদিন ধৰি ছাত্ৰজন আঠমাইলৰ পেহীয়েকৰ ঘৰলৈ আহিছিল ফুৰিবলৈ আৰু পেহীয়েকৰ ঘৰৰ পাছফালৰ দ নলাত পৰি মৃত্যু হৈছিল ছাত্ৰজনৰ। ঘটনাস্থলীত উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে। শোণিতপুৰৰ গুদাম ঘাটত সন্দেহযুক্ত ড্ৰাগছ জব্দ কৰা হৈছে। চাৰিদুৱা আৰক্ষীয়ে এক গোপন সূত্ৰ পম খেদি জব্দ কৰিছে প্ৰায় 5 লক্ষাধিক টকাৰ ড্ৰাগছ। ঘটনাৰ সৈতে জড়িত অক্কাবস্তিৰ মজিবুৰ ৰহমানক আটক কৰিছে আৰক্ষীয়ে। মজিবুৰে ড্ৰাগছখিনি সৰবৰাহ কৰিবলৈ লওঁতে আৰক্ষীয়ে জব্দ কৰিছে মজিবুৰক। হুজাইৰ কাকিৰ আৰক্ষী জালত পৰে পিষ্টলসহ জমিৰ হুছেইন। জমিৰ হুছেইনৰ পৰা এটা পিষ্টল, দুইজাই সজীৱ গুলী আৰু এটা মোবাইল উদ্ধাৰ কৰিছে। বাইকেৰে গৈ থকা সময়ত আৰক্ষী তালাচীত গ্ৰেপ্তাৰ হয় জমিৰ হুছেইন। সম্প্ৰতি কাকি আৰক্ষীয়ে নিজৰ জিম্মাত লৈ জমিৰক চলাইছে জেৰা। কৰিমগঞ্জৰ শনিবাৰীত চাঞ্চল্যকৰ হত্যাকাণ্ড সংঘটিত হৈছে। পুত্ৰৰ হাতত প্ৰাণ গ'ল পিতৃ মাতৃ। পুত্ৰ আব্দুল হালিমে নিজৰ পিতৃ মাতৃক চোকা অস্ত্ৰৰে হানি খুচি হত্যা কৰিছে। পিতৃ মাতৃক হত্যা কৰি সামাজিক মাধ্যমত লাইভত কবিতা পাঠ কৰিছে। ঘটনাত নিহত পিতৃ আব্দুল ছালাম আৰু মাতৃ বদনুলেছা ঘটনাস্থলীত উপস্থিত হৈছে। ইতিমধ্যে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। বিশিষ্ট কবি ৰবীন্দ্ৰ বৰাৰ দেহাৱসান। দিনৰ প্ৰায় 8 বজাত শেষ নিশ্বাস ত্যাগ কৰে কবিগৰাকীয়ে। 85 বছৰ বয়সত দেহাৱসান ঘটে ৰবীন্দ্ৰ বৰাৰ। দীৰ্ঘদিনৰ পৰা অসুস্থ হৈ আছিল কবিগৰাকী। ইফালে অসমীয়া কবিতা পটভূমি শক্তিশালী কৰিছিল তেওঁৰ কবিতাই। অকলশৰীয়া ভয় গ্ৰন্থৰ লেখক আছিল তেওঁ। দুখৰ দিনৰ কঠিন শব্দবোৰ আছিল তেওঁৰ অন্যতম কবিতা। শব্দবোৰৰ নখৰ আঁচোৰ তেওঁৰ অন্যতম কবিতা। সীমান্তৱৰ্তী গংগাধৰ নৈত ভয়ংকৰ খহনীয়া। ঘৰ দুৱাৰ এৰি এতিয়া নিৰাপদ স্থানলৈ ঢাপলি মেলিছে নৈপৰীয়ে। তাৰ মাজতে আজি খহনীয়াগ্ৰস্ত অঞ্চল পৰিদৰ্শন কৰে মন্ত্ৰী পীয়ুষ হাজৰিকাই। নাৱেৰে খহনীয়াগ্ৰস্ত অঞ্চল পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে। ইপিনে খহনীয়াৰ উদ্ধাৰ বাবে বান্ধ নিৰ্মাণৰ আশ্বাস দিয়ে মন্ত্ৰীগৰাকীয়ে। নদীৰ বুকুত সৰ্বস্ব হেৰুৱাইছে পৰিয়ালে। ৰাইজৰ দাবীত মন্ত্ৰী হাজৰিকাই পৰিদৰ্শন কৰিছে অঞ্চলটো। জিঅ' টিউব লগাই খহনীয়াৰ উদ্ধাৰ ব্যৱস্থা কৰাৰো আশ্বাস দিয়ে মন্ত্ৰীগৰাকীয়ে। ব্যৱসায়ী গৌতম আদানীৰ ভাতৃ বিনোদ আদানীয়ে ব্যৱহাৰ কৰা পুঁজিৰ সৈতে সম্পৰ্ক আছে ছেবিৰ অধ্যক্ষ মাধৱী পুৰিবাস আৰু স্বামীৰ, আৰু সেইবাবে গৌতম আদানীৰ বিৰুদ্ধে তদন্ত কৰিবলৈ ছেবি আগ্ৰহী নহয় বুলি অভিযোগ কৰিছে হিণ্ডেনবাৰ্গে। বাৰ্মুডা আৰু মৰিচাছৰ অফশ্বোৰ কোম্পানীৰ পুঁজি ব্যৱহাৰ কৰে বিনোদ আদানীয়ে। ছেবিৰ অধ্যক্ষ হৈ থকা কালত মাধৱী পুৰিবাসে লাভ কৰিছিল ছিংগাপুৰৰ কনচাল্টিং ফাৰ্ম এখনৰ মালিকীস্বত্ব। অৱশ্যে পিছত সেই ফাৰ্মখনৰ মালিকীস্বত্ব হস্তান্তৰ কৰে স্বামী ধৱল বাসলৈ। ছেবিৰ অধ্যক্ষ হৈ থকা কালত মাধৱী পুৰিবাসৰ স্বামীক ব্লেকষ্টোন নামৰ এটা কোম্পানীৰ উপদেষ্টা নিয়োগ কৰা হয়। ব্লেকষ্টোন ৰিয়েল ইষ্টেট ইনভেষ্টমেণ্ট ট্ৰাষ্টৰ প্ৰধান বিনিয়োগকাৰী ফাৰ্ম। হিণ্ডেনবাৰ্গৰ অভিযোগ অনুসৰি মাধৱী বাসৰ ছেবিৰ অধ্যক্ষৰ কালত সলনি কৰা হৈছিল ৰিয়েল ইষ্টেট ইনভেষ্টমেণ্ট ট্ৰাষ্টৰ নীতি আৰু নিয়ম। ব্লেকষ্টোনৰ স্বাৰ্থ ৰক্ষাৰ বাবে কৰা হৈছিল এই সাল সলনি। হিণ্ডেনবাৰ্গৰ প্ৰতিবেদনৰ মতে এগৰা এডভাইজৰী নামৰ কনচাল্টিং ফাৰ্মৰ 99% অংশীদাৰিত্ব আছে মাধৱী বাসৰ নামত। 2022 চনলৈ এই ফাৰ্মখনে কেৱল কনচালটেঞ্চিৰ পৰা সংগ্ৰহ কৰিছিল 1.98 কোটি টকা আৰু এই ধনৰাশি ছেবিৰ সদস্য এগৰাকীৰ দৰমহাৰ 4.4 গুণ। ইপিনে ছেবিৰ অধ্যক্ষ মাধৱী পুৰিবাস তথা তেওঁৰ স্বামী ধৱল বাসে হিণ্ডেনবাৰ্গৰ অভিযোগ পোনচাতে নস্যাত কৰিছে। দম্পতীহালে এক বিবৃতিযোগে প্ৰকাশ কৰিছে যে আমাৰ 10 আগষ্টত হিণ্ডেনবাৰ্গ প্ৰতিবেদনত তেওঁলোকৰ বিৰুদ্ধে উত্থাপিত অভিযোগসমূহ সম্পূৰ্ণ ভিত্তিহীন তথা মিছা। ছেবিৰ অধ্যক্ষ মাধৱী পুৰিবাসৰ স্বামী ধৱল বাসক 2019 চনত ব্লেকষ্টোন প্ৰাইভেট ইকুইটিৰ জ্যেষ্ঠ উপদেষ্টা হিচাপে নিযুক্তি দিয়া হয়। ধৱল বাস এতিয়াও ব্লেকষ্টোনৰ ৰিয়েল ইষ্টেট কোম্পানীৰ সৈতে জড়িত নহয়। মাধৱী পুৰিবাসক ছেবিৰ অধ্যক্ষ হিচাপে নিযুক্তি দিয়াৰ পূৰ্বে ধৱল বাসক এই পদত নিযুক্তি দিয়া হৈছিল। দেওবাৰে অন্ত পৰিল পেৰিছ অলিম্পিক 2024। নিজম পৰিব 19 দিন ধৰি শতাধিক দেশৰ ক্ৰীড়াবিদৰ প্ৰদৰ্শনেৰে উদযাপিত হৈ থকা পেৰিছৰ 35টাকৈ ষ্টেডিয়াম। ষ্টেডিয়াম ফ্ৰাইজত সামৰণি অনুষ্ঠান অনুষ্ঠিত হ'ব। পেৰিছৰ পাছত অলিম্পিক পাতিবলৈ সাজু হৈ আছে লচ এঞ্জেলছ। পেৰিছ অলিম্পিকত মুঠ 6টা পদক অৰ্জনেৰে পদক তালিকাৰ 69 নং স্থানত সন্তুষ্ট থাকিল ভাৰত। 39 নং স্থানত পদকৰ তালিকাৰ শীৰ্ষ স্থানত চীন। দ্বিতীয় আৰু তৃতীয় স্থানত থাকিল আমেৰিকা আৰু অষ্ট্ৰেলিয়া। 13 আগষ্টলৈ পিছুৱাই দিলে মল্লযুঁজাৰু ভিনেশ ফোগাটৰ ৰূপৰ পদকৰ বাবে আবেদন প্ৰক্ৰিয়া। ভিনেশ ফোগাটৰ আবেদনক লৈ আশাবাদী ভাৰতীয় অলিম্পিক সংস্থা। উল্লেখ যে 100 গ্ৰাম ওজন বৃদ্ধি হোৱাৰ বাবে ফাইনেল খেলৰ পৰা বঞ্চিত হৈছিল ভিনেশ ফোগাটে।
পেরিস অলিম্পিকত মল্লযুঁজৰ ব্ৰঞ্জৰ পদক লাভ কৰা অমন সেৰাবতক অভিনন্দন জনালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেওবাৰে ফোনযোগে খেলুৱৈগৰাকীক শুভেচ্ছা জনায় প্ৰধানমন্ত্ৰীয়ে বাংলাদেশৰ উচ্চতম ন্যায়ালয়ৰ নতুন মুখ্য ন্যায়াধীশ নিযুক্তি দিয়া হৈছে সৈয়দ ৰিফাত আহমেদক দেশখনৰ 25 সংখ্যক মুখ্য ন্যায়াধীশ হিচাপে নিযুক্তি দিয়া হৈছে শনিবাৰে মুখ্য ন্যায়াধীশ ওবাইদুল হাছানে পদত্যাগ কৰাৰ পিছতে দেশখনৰ ৰাষ্ট্ৰপতি মহম্মদ চাহাবুদ্দিনে মুখ্য ন্যায়াধীশ হিচাপে সৈয়দ ৰিফাত আহমেদক নিযুক্তি দিয়ে ঢকুৱাখানাৰ সাপতীয়া গাঁৱৰ ৰহস্যজনক হত্যাকাণ্ডৰ তদন্ত অব্যাহত আছে জি আই এছে ঢকুৱাখানাৰ সুনীল গগৈ সুনীল গগৈ বহিৰাজ্যত আত্মগোপন কৰি থকাৰ তথ্য লাভ কৰিছে চি আই ডিয়ে আৰু এই বিস্ফোৰক মন্তব্য আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙত সুনীল গগৈ সঘনাই সলনি কৰিছে মোবাইল ফোন আৰু চিম কাৰ্ড যাৰ ফলত এতিয়া ট্ৰেছ কৰিব পৰা নাই সুনীল গগৈৰ লোকেশ্যন প্ৰায় আঢ়ৈ মাহ ধৰি সন্ধানহীন হৈ আছে ঢকুৱাখানাৰ সুনীল গগৈ ঢকুৱাখানাৰ চাঞ্চল্যকৰ হত্যাকাণ্ডৰ পিছতে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰি সুনীল গগৈ জীয়াই থকা বুলি দাবী কৰিছিল মহানগৰীত একেলগে নিখোজ হৈছে তিনি ছাত্ৰ কাহিলিপাৰাৰ ভাৱৰী দেৱী মুখবধিৰ বিদ্যালয়ত সন্ধানহীন হৈ আছে তিনিজন ছাত্ৰ হোষ্টেলৰ পৰাই নিৰুদ্দেশ হৈছিল তিনিজন ছাত্ৰ পৰৱৰ্তী সময়ত দুজন নিখোজ ছাত্ৰক বিচাৰি পাইছে যদিও বিচাৰি পোৱা নাই আন এজনক স্বাধীনতা দিৱসৰ প্ৰাক্ষণত মণিপুৰত গ্ৰেনেড বিস্ফোৰণ প্ৰাক্তন বিধায়ক কিয়ামথং হাওকিপৰ বাসগৃহত গ্ৰেনেড নিক্ষেপ প্ৰচণ্ড বিস্ফোৰণত নিহত হৈছে আমথাঙৰ পত্নী চাৰুবালা হাওকিপ বিস্ফোৰণত আহত চাৰুবালাক ভৰ্তি কৰাইছিল হস্পিটেলত পাছত হস্পিটেলত চাৰুবালাক মৃত ঘোষণা কৰে চিকিৎসকে প্ৰাক্তন বিধায়কৰ পত্নীয়ে চাৰুবালা আছিল মেটে সম্প্ৰদায়ৰ সৌভাগ্যক্ৰমে ৰক্ষা পৰে প্ৰাক্তন বিধায়ক কিয়ামথং আৰু তেওঁৰ কন্যা বিস্ফোৰণৰ সময়তে ঘৰত আছিল কন্যাসহ প্ৰাক্তন বিধায়কগৰাকীও বিস্ফোৰণত প্ৰাক্তন বিধায়কগৰাকীৰ বাসগৃহৰ ক্ষতিসাধন হৈছে কাংপক্ষী জিলাৰ চাইকুলত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা দেওবাৰে এই ভয়াৱহ বিস্ফোৰণৰ পিছতে মণিপুৰ আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে এই পৰ্যন্ত কোনো উগ্ৰপন্থী সংগঠনে স্বীকাৰ কৰা নাই আক্ৰমণৰ দায়িত্ব চি চি টিভিত বন্দী হৈছে গ্ৰেনেড নিক্ষেপৰ সেই ভয়াৱহ দৃশ্য দক্ষিণ কামৰূপৰ জোৰ শিমলিত জঘন্য ঘটনা নিজ পুত্ৰ বোৱাৰী আৰু দুই নাতিয়ে মিলি হত্যা কৰিলে বৃদ্ধাক নাতিয়েক চাহানুৰ ইছলামক বাইক নিদিয়াৰ বাবে চোকা অস্ত্ৰৰে উপৰ্যপৰি আঘাত কৰি হত্যা কৰিলে পুত্ৰ বোৱাৰী আৰু দুই নাতিয়ে জোৰ শিমলিৰ মধ্য চৌধুৰী পাম গাঁৱত সংঘটিত হৈছে হত্যাকাণ্ডৰ ঘটনা দেওবাৰে এই ঘটনাক কেন্দ্ৰ কৰি ঘটনাস্থলীত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় উত্তেজিত ৰাইজে জ্বলাই দিয়ে পুত্ৰ আব্দুল কুদ্দুছ আহমেদৰ ঘৰ পাছত পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী ইতিমধ্যে ককাকক হত্যা কৰি জোৰ শিমলি আৰক্ষী চকীত আত্মসমৰ্পণ কৰিছে সৰু নাতি চাহানুৰ ইছলামে এতিয়াও পলাতক হৈ আছে পিতৃ হত্যাকাৰী পুত্ৰ আব্দুল কুদ্দুছ বোৱাৰী আবিদা আহমেদ আৰু শ্বাহলম ইছলাম গুৱাহাটীত দবকাৰ ব্যৱসায়ীক অপহৰণ কৰা তিনি অপহৰণকাৰী পৰিল আৰক্ষী জালত অপহৰণকাৰী মোবাইলৰ লোকেশ্যন ট্ৰেছ কৰি অপহৰণকাৰী কবলৰ পৰা ব্যৱসায়ী ছাবিৰ আহমেদক উদ্ধাৰ কৰে আৰক্ষীয়ে আৰক্ষী জালত ইকবাল আমানত উল্লাহ আৰু ছামিম নামৰ অপহৰণকাৰীকেইটা ছাবিৰ আহমেদ লস্কৰক মুক্তিপণৰ বাবদ তিনি অপহৰণকাৰীয়ে দাবী কৰিছিল ধন ছাবিৰৰ মুক্তিপণৰ বাবদ অপহৰণকাৰীয়ে ফোনযোগে 5 লাখ টকা দাবী কৰিছিল পত্নীক মুক্তিপণ নিদিলে ছাবিৰক গুলীয়াই হত্যা কৰাৰ দিছিল ভাবুকি বহুৰূপী হাছিনা বেগমৰ পৰা লখিমপুৰ আৰক্ষীৰ বিস্ফোৰক তথ্য লাভ কুখ্যাত হাছিনা বেগমক লগত লৈ লখিমপুৰ আৰক্ষীৰ অভিযান হাছিনা বেগমৰ বাসগৃহত দেওবাৰে পুৱা লখিমপুৰ আৰক্ষীৰ দলে চলোৱা অভিযানত উদ্ধাৰ হয় বৃহৎ পৰিমাণৰ নকল সোণ আৰু ধন হাছিনাৰ ভাতৃৰ শোৱনি কোঠাত লুকাই ৰখা অৱস্থাৰ পৰা জব্দ কৰা হৈছে নকল ফোনখিনি আৰক্ষী অভিযানৰ উমান পাই ঘটনাস্থলীৰ পৰা পলায়ন কৰে হাছিনাৰ ভাতৃয়ে শনিবাৰে গ্ৰেপ্তাৰ কৰা হাছিনাক আদালতত হাজিৰ কৰাৰ দিনাই তিনিদিনৰ জিম্মাত লৈছে লখিমপুৰ আৰক্ষীয়ে মৌজাদাৰৰ চিলমোহৰ লগতে কাৰ্যালয়ৰ নথি জালিয়াতি কৰি ৰঙাঘৰৰ আলহী হ'ল এগৰাকী মহিলাসহ এজন লোক জামুগুৰিহঁতৰ চিলাপন্থা মৌজাৰ মৌজাদাৰ শৈলেন বৰকটকীয়ে ৰুজু কৰা এক গোচৰৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বৰভুকীয়াৰ প্ৰবীণ ভট্টাচাৰ্য আৰু শলগুৰিৰ ভেটখোৱা চুকৰ বিনা বৰাক জামুগুৰিহাটৰ চিলবন্ধা মৌজাৰ মৌজাদাৰৰ চহী মাটিৰ খাজনা পথৰ লগতে চিল মোহৰ জালিয়াতি কৰি তেজপুৰ আদালতে জমা দিয়ে আৰু জমা দিয়াৰ সময়তে গ্ৰেপ্তাৰ কৰা হৈছে দুয়োকে কোনো অপৰাধীৰ পৰা শকত ধনৰ টোপোলালৈ নথি জালিয়াতি কৰি আদালতৰ পৰা জামিনত আনিবলৈ যাওঁতে আৰক্ষীয়ে দুয়োকে গ্ৰেপ্তাৰ কৰে পাহান স্বামীৰ অত্যাচাৰৰ বলি হৈ এতিয়া ন্যায় বিচাৰি বৰঘাট আৰক্ষী থানাত হাজিৰ হৈছে পত্নী তেজপুৰ ভোজখোৱাৰ কামালুদ্দিন নামৰ পাহান হৃদয়ৰ লোকজনে পত্নী আৰু কন্যাক অমানসিক নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপন হৈছে খোদ পত্নীয়ে তৰা এজাহাৰৰ ভিত্তিত বৰঘাট আৰক্ষীয়ে আটক কৰিছে কামালুদ্দিনক আটকাধীন কামালুদ্দিনে আৰক্ষী জিম্মাৰ পৰা ওলোৱাৰ পিছতে পত্নী আৰু কন্যাক দিছে হত্যাৰ ভাবুকি সেয়েহে উপায়ন্তৰ হৈ দুৰ্ভগীয়া পৰিয়ালটোৱে কামালুদ্দিনক কঠোৰ শাস্তি প্ৰদানৰ বাবে আৰক্ষী অধীক্ষকৰ ওচৰত জনাইছে আবেদন সামান্য টকাৰ বিনিময়ত পাশান পিতৃ কামালুদ্দিনে তিনিগৰাকী কন্যাক গতাই দিব বিচাৰিছে দুষ্ট চক্ৰৰ হাতত আনকি ককায়েকৰ ল'ৰালৈ এজনী কন্যাক বিয়া দিব ওলাইছিল কামালুদ্দিনে শোণিতপুৰৰ পুৰণা মিছামাৰীত নটা চোৰাং তেল মাফিয়াক গ্ৰেপ্তাৰ কৰিছে তেলৰ টেংকাৰসহ
গ্রেফতার হয়েছে নটা চোরাং তেল মাফিয়া জব্দ করা হয়েছে 2000 লিটার চোরাং ডিজেল ন অভিযুক্তক জেললে প্রেরণ করেছে আরক্ষী গহপুরৰ সত্রং লালপানীত 40,000 টকাৰ অৰুণাচলী সুৰা জব্দ কৰা হৈছে সত্রং লালপানীৰ ভাস্কৰ কুটুম নামৰ লোকজনৰ পৰা জব্দ হৈছে অবৈধ সুৰা ইতিমধ্যে অবৈধ সুৰা সহ ভাস্কৰ কুটুমক আটক কৰিছে আৰক্ষী হাজুৰ কুলহাটী কলাজল নৈত মৃতদেহ উদ্ধাৰ হৈছে উদ্ধাৰ হোৱা মৃতদেহটো কুলহাটী দুৰ্গা মন্দিৰৰ সমীপৰ ধ্ৰুৱ দাস্তৰ বুলি চিনাক্ত কৰা হৈছে শুকুৰবাৰে পুৱাৰ ভাগত কোনো বন্ধুৱে ফোন কৰা বুলি কৈ ঘৰৰ পৰা ওলাই আহিছিল যুৱকজনে আৰু সেইদিনাৰ পৰা সন্ধানহীন হৈ আছিল ধ্ৰুৱ দাস রূপহিয়াত নিষিদ্ধ বার্মিজ সুপারি সিন্ডিকেটর বিরুদ্ধে চলিছে অভিযান অভিযানত বার্মিজ সুপারি ব্যবসায়ীর জড়িত থাকার সন্দেহত আরক্ষী রূপহিয়াটর নতুন বজারের দুজন সুপারি ব্যবসায়ীক আটক করেছে ধৃত ব্যবসায়ী দুজন হয়েছে হারুন রশিদ আর রাব্বুলক ইসলাম জুরিয়া আরক্ষী অভিযানত এজন সাইবার অপরাধীক আটক করা হয়েছে আটকাধীন সাইবার অপরাধীজন জুরিয়া কদমনি টাউনের মাজরাহুল ইসলাম ধৃত মাজরাহুলের একটা মোবাইল জব্দ করেছে আরক্ষী ভুয়া পি এম কিষাণ এপর লিঙ্ক শেয়ার করে ধন হরলুকি করার অভিযোগ মাজরাহুল ইসলামৰ বিৰুদ্ধে শিপাজাৰত চৰকাৰী স্কুটি বিতৰণত প্ৰবঞ্চকৰ ভয়ংকৰ জাল একাংশ শিক্ষাৰ্থী অভিভাৱকলে প্ৰবঞ্চকৰ ফোন আৰু ফোনযোগে ধন সৰকোৱাৰ চেষ্টা স্কুটিৰ ৰেজিষ্ট্ৰেশ্যনৰ নামত প্ৰবঞ্চকে টকা বিচাৰি হোৱাটছএপত পঠাই কিউ আৰ কোড শিপাজাৰ বৰদলৈগুৰিত এজন সচেতন অভিভাৱকলৈ এই ফোন অহাৰ পিছতে পোহৰলৈ আহিছে এই সমগ্ৰ ঘটনা ৱাই বি ৱাই নামৰ ট্ৰেডিং এপটোত গ্ৰাহকক ৰাম টাঙোন দিয়াৰ পিছতে অন্তৰ্ধান অসমত ৱাই বি ৱাই প্ৰতিষ্ঠা কৰা লোকসকল বিশ্বনাথ জেলার গহপুৰ মহকুমার মিলন নগৰৰ বাসিন্দা তথা ওয়াই বি এক প্রতিষ্ঠা করা অনিরাম বসুমতারে কোটি টকালৈ অসম এৰিছে বুলি ওলাইছে চর্চা ওয়াই বি ওয়াই নামৰ এই এপটোত এগৰাকী বিনিয়োগকাৰীয়ে আন এজনক যোগদান করলে লাভ কৰিছিল ধন যাৰ বাবে অতি কম দিনৰ ভিতৰতে জনপ্ৰিয় হৈ পৰিছিল ওয়াই বি ওয়াই গহপুৰ নারায়ণপুৰ বিশ্বনাথ চাৰিআলিৰ ভিতৰৰ অঞ্চলত গঢ় লৈ উঠিছিল ওয়াই বি ওয়াইৰ সৰু সৰু কাৰ্যালয় বোকাখাতত ৰাইজৰ জালত পৰিছিল ইটোৰ পিছত সিটোকৈ ছাগলী চোৰ ইতিমধ্যে আৰক্ষী জালত পৰা কৃষ্ণ ললে নামৰ চোৰটিয়ে পদ্মা ছেত্ৰী নামৰ চোৰটোৱে খটিয়াতলীৰ পৰা ছাগলী চুৰি কৰি ৰঙাচানত বিক্ৰী কৰিছিল দেওবাৰে স্থানীয় ৰাইজে ছাগলী চোৰ পদ্মা ছেত্ৰীক ধৰি সোধালে উত্তম মাধ্যম ত্ৰিপুৰাৰ ধৰ্মনগৰ আৰক্ষী জালত বাংলাদেশৰ দুই অনুপ্ৰৱেশকাৰী ধৰ্মনগৰ আৰক্ষী জালত পৰিছে এজন বাংলাদেশী যুৱক আৰু এগৰাকী যুৱতী ধৃত জাফৰ আলী আৰু ৰাজিয়া বেগম বাংলাদেশৰ ৰোহিংগীয়া শৰণাৰ্থী শিবিৰৰ পৰা অবৈধভাৱে ভাৰতত প্ৰৱেশ কৰিছিল দুয়ো খবৰ আৰু আছে কিন্তু তাৰ আগতে লৈছোঁ এটা সৰু বিৰতি পশ্চিম বৰাকাত উৎখাত নকল টকাৰ ঘাটি লখিমপুৰৰ বঙালপাৰাৰ কলা সাম্ৰাজ্যৰ কলা কাহিনীৰ আঁৰত ছদ্মবেশ লৈ থকা হাছিনা বেগমক গ্ৰেপ্তাৰৰ সময়তে পোহৰ লৈ আহিল মহানগৰীত চলি থকা নকল সোণ আৰু নকল টকাৰ বেহা কুখ্যাত চক্ৰটোক বিচাৰি শনিবাৰে মহানগৰীৰ পশ্চিম বৰাকাত চলিল এছ টি এফৰ অভিযান অভিযানত এছ টি এফে জব্দ কৰে নকল টকা বনোৱা দুটা মেচিন উদ্ধাৰ হ'ল 1,02,500 টকাৰ নকল নোট উদ্ধাৰ হোৱা আটাইখিনি নোট 500 টকীয়া কেৱল নকা টকা প্ৰস্তুত কৰাতে ক্ষান্ত থকা নাছিল এই অপৰাধী দলটো গুৱাহাটীতে ঘাটি পাতি চক্ৰটোৱে চলাই গৈছিল নকল সোণৰ ৰমৰমীয়া বেহাও এছ টি এফৰ অভিযানত জব্দ হ'ল 2 কেজি 86 গ্ৰাম নকল সোণ ঘটনাত গ্ৰেপ্তাৰ হয় অবিনাশ চৰকাৰ নামৰ অভিযুক্তটো পশ্চিম বৰাকাৰ দেৱকোটা নগৰৰ ভাড়া ঘৰৰ পৰাই দীৰ্ঘদিনে নকল সোণ আৰু নকল টকাৰ বেহা চলাই গৈছিল অবিনাশে বীৰেঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মই আই চিৰ মোবাইলত এটা আগজৰৰ নকল ফোন কাটি থকা ভিডিঅ' দিছিলোঁ গ্ৰেপ্তাৰ হ'ল লখিমপুৰৰ ৰহস্যময় নাৰী হাছিনা বেগম গুৱাহাটীত ঘূৰি আহিছোঁ বাতৰি বাজলৈ আমগুৰি খৰাগৰ ঘোঁৰা চোৱা নৃসংস হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে শনিবাৰে নিশা শুই থকা অৱস্থাতে দাৰে খপিয়াই ঋতুপৰ্ণ গগৈ নামৰ যুৱকজনক নৃসংসভাৱে হত্যা কৰিছে বিচনাত শুই থকা অৱস্থাতে ঋতুপৰ্ণ গগৈক চাৰি যুৱকে হত্যা কৰাৰ অভিযোগ প্ৰবীণ গগৈ প্ৰশান্ত গগৈ ঋতুৰাজ বৰুৱা অজয় গগৈ নামৰ চাৰি যুৱকৰ বিৰুদ্ধে হত্যাকাণ্ড সংঘটিত কৰাৰ অভিযোগ উত্থাপন হৈছে 5 আগষ্টত এই চাৰি যুৱকৰ বিৰুদ্ধে ঋতুপৰ্ণ গগৈয়ে নিৰ্মমভাৱে প্ৰহাৰ কৰাৰ অভিযোগত আমগুৰি আৰক্ষী থানাত দাখিল কৰিছিল এজাহাৰ
শনিবাৰে ঋতুপৰ্ণ গগৈ এজাহাৰৰ ভিত্তিত দুই যুৱকক থানালৈ তলব কৰিছিল যদিও নিশা আৰক্ষীয়ে মুকলি কৰি দিছিল আৰু দেওবাৰে পুৱা স্থানীয় এজন যুৱকে বিশ্বনাথ তেজেৰে লুতুৰি পুতিৰ অৱস্থাত ঋতুপৰ্ণ গগৈৰ মৃতদেহটো উদ্ধাৰ কৰে। ইতিমধ্যে ঘটনা সন্দৰ্ভত আমগুৰি আৰক্ষীৰ তদন্ত অব্যাহত আছে। নগাঁৱৰ কাকমাৰীত লোমহৰ্ষক ঘটনা। 11 বছৰীয়া কিশোৰীক ঘপিয়াই হত্যাৰ চেষ্টা কৰিছে 22 বছৰীয়া যুৱকে। নিজৰ ঘৰৰ ভিতৰতে কিশোৰীগৰাকীক দাৰে আক্ৰমণ। শৰীৰৰ কেইবা ঠাইতো দাৰ খাপত আঘাতপ্ৰাপ্ত কিশোৰীগৰাকীক অভিযুক্তই ঘৰত তলা মাৰি ঘটনাস্থলীৰ পৰা কৰিছে পলায়ন। দাৰ খাপত গুৰুতৰভাৱে আহত কিশোৰীগৰাকীক উদ্ধাৰ কৰি কাকমাৰী গাঁৱৰ ৰাইজে চিকিৎসালয়ত ভৰ্তি কৰে। পাছত জাজৰী আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে আৰু লগতে পলায়ন কৰা যুৱকজনক আটক কৰিছে। সমাগত 15 আগষ্ট অৰ্থাৎ দেশৰ 78 সংখ্যক স্বাধীনতা দিৱস উদযাপনক লৈ এতিয়া ৰাজ্যজুৰি ব্যাপক প্ৰস্তুতি। প্ৰতিখন জিলাতে আৰক্ষী বেটেলিয়ন, গৃহৰক্ষী আদি বাহিনীৰ লগতে বিভিন্ন বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল ব্যস্ত হৈ আছে এতিয়া পেৰেডৰ অনুশীলনত। স্বাধীনতা দিৱসৰ পূৰ্বে খানাপাৰা পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয় খেলপথাৰতো চলিছে পেৰেডৰ অনুশীলন। খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত কেন্দ্ৰীয়ভাৱে পালন কৰা হ'ব স্বাধীনতা দিৱসৰ কাৰ্যসূচী। পুৱা 9 বজাত আনুষ্ঠানিকভাৱে পতাকা উত্তোলন কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আনহাতে স্বাধীনতা দিৱসৰ পূৰ্বে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে মহানগৰীটো গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা বেষ্টনী। ৰেলপথ, নদীপথৰ লগতে মহানগৰী অলিয়ে গলিয়ে কটকটীয়া তালাচী চলাইছে মহানগৰ আৰক্ষীয়ে। স্বাধীনতা দিৱসৰ প্ৰাক্ষণত গুৱাহাটী ৰেল ষ্টেচনতো কটকটীয়া কৰা হৈছে নিৰাপত্তা ব্যৱস্থা। তন্ন তন্নকৈ পৰীক্ষা কৰা হৈছে ৰেল ষ্টেচনৰ অহা যাত্ৰীসকলৰ বেগ। কোনো যাতে কুটাঘাতমূলক কাৰ্য সংঘটিত হ'ব নোৱাৰে তাৰ ওপৰত তীক্ষ্ণ নজৰ নিৰাপত্তাৰক্ষীৰ। দেশৰ 78 সংখ্যক স্বাধীনতা দিৱস উদযাপনৰ বাবে ধেমাজি জিলা প্ৰশাসনৰ তৰফৰ পৰা চলিছে প্ৰস্তুতি। আৰক্ষীৰ লগতে বিভিন্ন শিক্ষানুষ্ঠানৰ পৰা সৰ্বমুঠ 28টা দলে ধেমাজিৰ ঐতিহাসিক কছাৰী ময়দানত পুৱা বিয়লি চলাইছে পেৰেডৰ অনুশীলন। দেশৰ 78 সংখ্যক স্বাধীনতা দিৱস উদযাপনৰ বাবে বোকাখাতত চলিছে ব্যাপক আয়োজন। বোকাখাতত ৰাজহুৱা খেলপথাৰত মহকুমাটোৰ 20খন বিদ্যালয় আৰু মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আৰম্ভ কৰিছে কুচকাৱাজৰ অনুশীলন। স্বাধীনতা দিৱসৰ প্ৰাক্ষণত উজনি অসমত 7ম সেনা আৰক্ষী আলফা স্বাধীনৰ এটা দলে তিনিচুকীয়াত প্ৰৱেশ কৰা তথ্য সদৰি কৰিছে মাৰ্ঘেৰিটাৰ মহকুমা আৰক্ষী বিষয়াই। বিদ্ৰোহী সংগঠনটোৰ কুটাঘাতমূলক কাৰ্যকলাপ নিষেধ কৰাৰ উদ্দেশ্যে জাপানৰ স্পৰ্শকাতৰ অঞ্চলসমূহত সেনা আৰক্ষীয়ে চলাইছে তীব্ৰ অভিযান। অসম অৰুণাচল সীমান্তত কটকটীয়া কৰা হৈছে নিৰাপত্তা ব্যৱস্থা। টিংকুপানী সংৰক্ষিত বনাঞ্চলটোত সেনা আৰক্ষীৰ অভিযান তীব্ৰতৰ কৰি তোলা দেখা গৈছে। স্বাধীনতা দিৱসৰ প্ৰাক্ষণত তেনেধৰণৰ কোনো ঘটনা যাতে সংঘটিত নহয় তাৰ ওপৰত তীক্ষ্ণ নজৰ ৰাখিছে সেনা আৰক্ষীয়ে। ডিগবৈত আলোচনাপন্থী আলফা নেতাৰ সৈতে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈৰ গোপন বৈঠক। এই বৈঠকত অসম জাতীয় পৰিষদক আলোচনাপন্থী সংগঠনটোৱে পূৰ্ণ সমৰ্থন জনোৱাৰ ইংগিত। ঝাৰখণ্ডত ৰাঁচীত উপস্থিত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা শনিবাৰে নিশা ঝাৰখণ্ডৰ বিজেপিৰ সভাপতি বাবুলাল মাৰাণ্ডি আৰু আজিজুৰ সভাপতি সুদেশ মাহাতোক সাক্ষাৎ কৰে ঝাৰখণ্ড বিজেপিৰ নিৰ্বাচন সহ তত্বাৱধায়ক হিমন্ত বিশ্ব শৰ্মাই। গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিতালত জল সংকট। বিগত 4 দিন ধৰি চিকিৎসা মহাবিদ্যালয়খনত নাই পানী। পানীৰ অভাৱত চিকিৎসা মহাবিদ্যালয়খনত হাহাকাৰ পৰিস্থিতি। পানীৰ অভাৱত ৰোগীসকলৰ মাজত হাহাকাৰ। পানীৰ অভাৱত শৌচালয় ব্যৱহাৰ কৰিব পৰা নাই এতিয়া ৰোগীসকলে। এইবাৰ নাহৰকটীয়াত গৰাকীবিহীন ঘোঁৰা আতংক। গৰাকীবিহীন 3টাকৈ ঘোঁৰাৰ আক্ৰমণত বহুকেইগৰাকী কিশোৰ কিশোৰী আঘাতপ্ৰাপ্ত হোৱাৰ লগতে আহত হৈছে বাইক আৰু স্কুটি আৰোহী। পাছত নাহৰকটীয়া প্ৰশাসনে বন বিভাগ আৰু স্থানীয় ৰাইজৰ সহযোগত ৰছীৰে ঘোঁৰাকেইটা ধৰিবলৈ সক্ষম হয়। শেহতীয়াকৈ আবদ্ধ হোৱা ঘোঁৰাকেইটাক বন বিভাগৰ লোকে এখন ট্ৰাকৰ জৰিয়তে ডিব্ৰুগড়ৰ মোহনাঘাটৰ বালিচাপৰিত মোকলাই দিছে। কলিয়াবৰৰ সোণাৰী কামাখ্যা গাঁৱত বাঘ বিচাৰি বন বিভাগৰ সৈতে গাঁৱৰ ৰাইজে চলালে অভিযান। অঞ্চলটোত অৱস্থান কৰা বাঘক সুৰক্ষিত স্থানলৈ খেদি পঠাবৰ বাবে দেওবাৰে সোণাৰী গাঁৱৰ চৰিনা পথাৰৰ পাছফালে অটব্য অৰণ্যত চলাইছে অভিযান। নলবাৰীৰ কেহেৰুৱাত বন্যহস্তীৰ উপদ্ৰৱ। হাতীৰ উপদ্ৰৱত কথমপে প্ৰাণ ৰক্ষা পৰিছে ৰঞ্জন ডেকা আৰু খগেন ডেকাৰ পৰিয়াল। নিশাটোৰ ভিতৰতে 6-7জনীয়া বন্যহস্তী জাকে লণ্ডভণ্ড কৰিলে 2টাকৈ পৰিয়ালৰ বাসগৃহ। সোণাপুৰৰ টোলগেটৰ সমীপত ভয়ংকৰ পথ দুৰ্ঘটনা। একেলগে দুৰ্ঘটনাত পতিত হৈছে 3খনকৈ বাহন। শনিবাৰে নিশা টোলগেটৰ সমীপত অবৈধভাৱে পাৰ্কিং কৰাৰ ফলতে সংঘটিত হৈছে দুৰ্ঘটনাটো। দুৰ্ঘটনাত সৌভাগ্যক্ৰমে প্ৰাণ ৰক্ষা পৰিছে বাহন দুখনত থকা আৰোহী। নগাঁৱৰ কঠীয়াতলীৰ ৰেং বেগত ভয়ংকৰ দুৰ্ঘটনা। ট্ৰাক আৰু বলেৰৰ পিকআপখনৰ মাজত হোৱা মুখামুখি সংঘৰ্ষত 2জন লোকৰ মৃত্যু হৈছে। ৰৈ থকা ট্ৰাকত পিছফালে খুন্দা মাৰিছে মুৰ্গী ভৰ্তিৰ বাহনখনে। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে বাহনখনৰ চালক। কাছাৰত ভয়ংকৰ ভূমিস্খলনৰ ঘটনা। বান্দৰখাল আৰু বালাচৰাৰ সংযোগী পথত ৰাষ্ট্ৰীয় ঘাইপথত ভূমিস্খলন হৈছে। শনিবাৰে সন্ধিয়া সংঘটিত হৈছে ভয়ংকৰ ভূমিস্খলন। শনিবাৰে নিশাৰ পৰা বন্ধ হৈ আছে পথটো। নিশালৈকে কাম কৰি সাময়িকভাৱে মুকলি কৰা হৈছে পথটো। বৰ্তমান পথটোৰে আৰম্ভ হৈছে যান বাহনৰ চলাচল। অহাত 1 সপ্তাহত আধাৰশিলা যোৱা
আধাৰশিলাৰ জোৱাৰ এতিয়া দেখিবলৈ পোৱা গৈছে। ৰহাত মঙলবাৰে সাতটাকৈ পথৰ আধাৰশিলা স্থাপন কৰে। বুধবাৰে ৰহাত তিনিটা পথৰ আধাৰশিলা, বৃহস্পতিবাৰে ছয়টা পথৰ আধাৰশিলা আৰু শুকুৰবাৰে তিনিটা পথৰ আধাৰশিলা স্থাপনৰ পাছত পুনৰ একেদিনাই ৰহা পৌৰসভাৰ এলেকাত পাঁচটা পথৰ আধাৰশিলা স্থাপন কৰে ৰহাৰ বিধায়ক শশীকান্ত দাসে। পথৰ দুৰৱস্থাৰ বাবে বিহালীৰ বৰালিমৰা গাঁও পঞ্চায়তৰ এৰা গাঁওবাসীয়ে ভুগিছে এতিয়া যমৰ যাত্ৰা। অৱশেষত জৰাজীৰ্ণ পথটোৰ গাঁওবাসীৰ সহযোগত অসম ৰাজ্যিক বিজেপিৰ অনুসূচিত জাতি মৰ্চাৰ উপ ৰাজ্যিক সভাপতি চিৰঞ্জীৱ পাঠকে নিজা খৰচেৰে মেৰামতি কৰে। বাংলাদেশত সংখ্যালঘু হিন্দুসকলৰ ওপৰত হোৱা আক্ৰমণৰ বিৰুদ্ধে গৰজি উঠিল কৰিমগঞ্জৰ হিন্দু সংগঠন। বাংলাদেশত হিন্দুসকলৰ সুৰক্ষা দাবী তুলি হিন্দুৰক্ষী দলসমূহে বিভিন্ন দল সংগঠনে দেওবাৰে সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ। বাংলাদেশী মৌলবাদীসকলৰ বিৰুদ্ধে সাব্যস্ত কৰিছে প্ৰতিবাদ। গুৱাহাটী বিশ্ববিদ্যালয়ৰ বিৰুদ্ধে নলবাৰী শিক্ষাৰ্থীৰ প্ৰতিবাদ। বিদ্যালয়ৰ হেমাহীৰ বাবে নামভৰ্তিৰ জটিলতাৰ অভিযোগ নলবাৰীৰ কেইবাখনো মহাবিদ্যালয়ৰ শিক্ষাৰ্থীৰ। সাংবাদিকৰ ফলাফলত বিসংগতিৰ বাবে বিনামূলীয়া নামভৰ্তিৰ সুযোগ নোপোৱাৰ অভিযোগ প্ৰতিবাদী শিক্ষাৰ্থীসকলৰ। ৰাজ্যৰ বজাৰত এতিয়া আলুৰ মূল্য বৃদ্ধি। প্ৰতি কেজি আলুত 50 টকাকৈ বৃদ্ধি হৈছে। ঢেকিয়াজুলি পাইকাৰী বজাৰত আলুৰ কুইণ্টল 2900 টকা। পশ্চিমবংগৰ পৰা আলুভৰ্তি ট্ৰাক প্ৰৱেশত বাধা প্ৰদান কৰাক লৈ এছাম অসাধু চক্ৰই বজাৰত বৃদ্ধি কৰিছে আলুৰ দাম। অমৃত বৃক্ষ আন্দোলনৰ এক বিপৰীত ছবি উন্মোচিত হৈছে ঢেকিয়াজুলিৰ এখন গাঁও পঞ্চায়ত কাৰ্যালয়ৰ চৌহদত। পঞ্চায়তৰ সচিব আৰু কৰ্মচাৰীৰ চূড়ান্ত গাফিলতিৰ বাবে নতুন পাম পঞ্চায়ত কাৰ্যালয়ত বিনষ্ট হৈছে ৰাইজৰ মাজত বিতৰণ কৰিবলগীয়া শ শ গছপুলি। চামগুৰিত ক্ৰমাৎ বৃদ্ধি পাইছে বন্যহস্তী উপদ্ৰৱ। চামগুৰিৰ মাজৰাতি দিন দুপৰতে বন্যহস্তীয়ে মুক্ত বিচৰণ। খাদ্যৰ সন্ধানত বন্যহস্তী জাকে সন্ধিয়া হলেই কাঠনিৰ পৰা ওলাই আহি চলায় উপদ্ৰৱ। শিৱসাগৰৰ ঐতিহাসিক দিচাংমুখৰ লিগিৰিবাৰীৰ ব্ৰহ্মপুত্ৰ চাপৰিত সেউজ বিপ্লৱ গঢ়ি তুলিছে স্থানীয় ৰাইজে। দিচাংমুখ গাঁও পঞ্চায়তৰ 3 নং ৱাৰ্ডৰ লোকসকলে অমৃত বৃক্ষ আন্দোলনৰ অংশৰূপে একেটা চাপৰিতে শাৰী শাৰীকৈ ৰোপণ কৰিছে 3000ৰো অধিক গছপুলি। আলফা নেতা মিথিঙা দৈমাৰী পৰিয়ালৰ হত্যাৰ 26টা বছৰ সম্পূৰ্ণ হৈছে। 1998 চনৰ 11 আগষ্টৰ দিনটোতে গুপ্ত হত্যাৰ বলি হৈছিল চিকিৎসক ধৰণীধৰ দাস, পত্নী ৰূপজ্যোতি শইকীয়া আৰু মাতৃ তথা ভগ্নী লতিকা কছাৰী। 26টা বছৰ অতিক্ৰম কৰিলে এই ঘটনাই, কিন্তু আজিলৈকে চিনাক্ত নহ'ল হত্যাকাৰী। 3খনকৈ তদন্ত আয়োগ গঠন কৰিও ন্যায় নেপালে মিথিঙা দৈমাৰীৰ দুৰ্ভগীয়া পৰিয়ালটোৱে। 1998 চনৰ 11 আগষ্টত কৰুণ স্মৃতি ৰোমন্থন কৰিবলৈ বৰমাৰ বিভিন্ন অনুষ্ঠানে পালন কৰিলে স্মৃতিচাৰণ সভা। আজিও বৰমাবাসী ৰাইজে গুপ্ত হত্যাৰ বলি হোৱা আলফাৰ প্ৰচাৰ সচিব মিথিঙা দৈমাৰী পৰিয়ালৰ হত্যাৰ ন্যায় বিচাৰে। দৰঙৰ পাথৰীঘাট শাখা ছাত্ৰ সন্থাৰ বাৰ্ষিক অধিৱেশনৰ মুকলি সভাত আছুৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ অংশগ্ৰহণ। সভাত অংশ লৈ শংকৰজ্যোতি বৰুৱাৰ দিল্লীৰ ভ্ৰমণক লৈ ওলোৱা বাতৰি সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ। ডিঙৰ ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী জগন্নাথ মন্দিৰৰ চৌহদত বৃক্ষৰোপণ কাৰ্যসূচী। নগাঁৱৰ 8 নং বেটেলিয়নৰ ঢিং খ্ৰীষ্টজ্যোতি বিদ্যালয়ৰ ৰাষ্ট্ৰীয় শিক্ষাৰ্থী বাহিনীৰ উদ্যোগত অনুষ্ঠিত হৈছে বৃক্ষৰোপণ কাৰ্যসূচী। মাইহাটা চাৰিআলিৰ মদন কামদেৱ দেৱালয় পথত শতাধিক গছপুলি ৰোপণ কৰা হৈছে। ভাৰতীয় জনতা পাৰ্টীৰ কৃষক মৰ্চাৰ উদ্যোগত কমলপুৰ সমষ্টি বিধায়ক দিগন্ত কলিতাৰ উপস্থিতিত ৰাজ্যিক কৃষক মৰ্চাৰ সাধাৰণ সম্পাদক ৰঞ্জিত ভট্টাচাৰ্যই গছপুলি ৰোপণ কাৰ্যসূচীত অংশগ্ৰহণ কৰে। শিৱসাগৰৰ আগশাৰী শিক্ষানুষ্ঠান বিদ্যাভৱন ডিমুৱালত ইতিবাচক শিক্ষা শিবিৰ নামেৰে এক বিশেষ কাৰ্যসূচী আয়োজন কৰা হয়। বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলৰ মানসিক উৎকৰ্ষ সাধনৰ উদ্দেশ্যেৰে আয়োজন কৰা হৈছে এই অনুষ্ঠান। 4 আগষ্টত আৰম্ভ কৰা নতুন তিনিচুকীয়া দেওবৰীয়া সাপ্তাহিক বজাৰখন অস্থায়ীভাৱে বন্ধ ঘোষণা কৰা হৈছে। 11 আগষ্টৰ পৰা কাৰিকৰী বিজুতিৰ বাবে অস্থায়ীভাৱে সাপ্তাহিক বজাৰখন বন্ধ কৰাৰ ঘটনাই এতিয়া আচৰিত কৰি তুলিছে সকলোকে। তিনিচুকীয়া পৌৰসভাৰ এনে কাণ্ডত সৰব হৈ পৰিছে ছাত্ৰ সংগঠন। পোনপ্ৰথমবাৰৰ বাবে গোৱালপাৰাত বিশ্বৰ কনিষ্ঠতম অধ্যাপক হিচাপে স্বীকৃতিপ্ৰাপ্ত অধ্যাপক সুবৰ্ণ আইজাক বাৰী। সৈনিক স্কুলৰ এক বিশেষ অনুষ্ঠানত অংশগ্ৰহণ কৰি ছাত্ৰ ছাত্ৰীসকলৰ সৈতে মত বিনিময় কৰে বিশ্বৰ কনিষ্ঠতম অধ্যাপকগৰাকী। মহানগৰীৰ সোণাইঘুলি খেলপথাৰত অনুষ্ঠিত হৈছে স্বাধীনতা কাপ ফুটবল খেল প্ৰতিযোগিতা। দেওবাৰৰ পৰা 5 দিনীয়াকৈ অনুষ্ঠিত হৈছে এই ফুটবল প্ৰতিযোগিতাত সোণাইঘুলি চিংচাং ক্লাবৰ ৰূপালী জয়ন্তী বৰ্ষৰ লগত সংগতি ৰাখি অনুষ্ঠিত কৰা হৈছে। শিৱসাগৰ স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি অনুষ্ঠিত কৰা হৈছে সাঁতোৰ প্ৰতিযোগিতা। শিৱসাগৰ জিলা প্ৰশাসনৰ উদ্যোগত তথা শিৱসাগৰ ছুইমিং ছচাইটিৰ সহযোগত চৰাইদেউ জিলা ভিত্তিত অনুষ্ঠিত কৰা হৈছে এই প্ৰতিযোগিতা। প্ৰতিযোগিতাত 2 শতাধিক প্ৰতিযোগীয়ে কৰিছে অংশগ্ৰহণ। গুৱাহাটীত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈছে এন টি পি চি ৰেংকিং আৰ্চাৰী টুৰ্ণামেণ্ট প্ৰতিযোগিতা। নেহৰু ষ্টেডিয়ামৰ আৰজি বৰুৱা স্পৰ্টছ কমপ্লেক্সত অনুষ্ঠিত হৈছে প্ৰতিযোগিতাখন। 10 আগষ্টৰ পৰা 19 আগষ্টলৈ হ'ব এই প্ৰতিযোগিতাত দেশৰ প্ৰায় 500 খেলুৱৈয়ে কৰিছে অংশগ্ৰহণ। নতুন দিল্লী ভাৰতীয় কৃষি গৱেষণা প্ৰতিষ্ঠানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দেওবাৰে 9টা উচ্চ উৎপাদনক্ষম জলবায়ু স্থিতিপাপক আৰু জৈৱ শক্তিশালী জাতৰ শস্য মুকলি কৰে প্ৰধানমন্ত্ৰীয়ে। জম্মু কাশ্মীৰৰ অনন্তনাগ জিলাৰ
কেকেরনাগত ভারতীয় সেনা আর উগ্রপন্থীর মাজত হয়েছে ভয়ঙ্কর সংঘর্ষ। ভয়ঙ্কর সংঘর্ষত শহীদ ভারতীয় সেনার দুজন জওয়ান। কেকেরনাগ অঞ্চলের বনাঞ্চলত সন্ত্রাসবাদ বিরোধী অভিযান চলাই থাকার সময়তে সন্ত্রাসবাদী সেনার তহলদারি দলটো কট্টরপন্থী আক্রমণ করে আর আক্রমণের ঘটনাত পাকিস্তান সমর্থিত সন্ত্রাসবাদী সংগঠনত জড়িত থাকার কথা নিশ্চিত করেছে ভারতীয় সেনায়। উগ্রপন্থীর সঙ্গে হওয়া এই সংঘর্ষত দুজন ভারতীয় সেনা শহীদ হওয়ার উপরও আহত হয়েছে অন্য এজন সেনা জওয়ান আর দুজন সাধারণ নাগরিক। ইয়ার পিছতে ভারতীয় সেনাবাহিনী অব্যাহত রাখিছে অভিযান। ঝাড়খণ্ডের রাঁচিত অনুষ্ঠিত হয়েছে ঝাড়খণ্ড জনজাতি মহোৎসব। রাঁচির বিরসা মুন্ডা সুবর্ণ উদ্যানত অনুষ্ঠিত এই মহোৎসবত রাজ্যখনের মুখ্যমন্ত্রী হেমন্ত সরণে ঢোল বজায় অংশগ্রহণ করে। প্রাক্তন বৈদেশিক পরিক্রমা মন্ত্রী কে নটওয়ার সিংয়ের দেহাবসান। শনিবারে গুরুগ্রামের মেদান্ত চিকিৎসালয় শেষ নিশ্বাস ত্যাগ করে প্রাক্তন বৈদেশিক পরিক্রমা মন্ত্রীগুলি। দীর্ঘদিন ধরে অসুস্থ হয়ে হসপিটাল চিকিৎসাধীন হয়ে আছিল কে নটওয়ার সিং। মৃত্যুর সময় তেখেতের বয়স আসিল 93 বছর। স্বাধীনতা দিবসের প্রাক মুহূর্তত বলুকা শিল্পী সুদর্শন পাটনায়কে নির্মাণ করলে প্রধানমন্ত্রী নরেন্দ্র মোদীর হর ঘর তিরঙ্গা কার্যসূচীর শ্লোগান। পুরীর সাগরের তীরের বলুকাত দেখবলে পাওয়া গেল এই দৃশ্য। পেরিস অলিম্পিকত ব্রঞ্জ পদক অর্জন করে ভূপালত উপস্থিত হয়েছে ভারতীয় পুরুষ হকি দলের খেলোয়াড় বিবেক প্রসাদ। দেওবারে পুয়া ভূপাল বিমানবন্দর অলিম্পিক পদক অর্জন করা খেলোয়াড়গুলিক রাজ্য সরকারের তরফের উষ্ম আদরণি জানা হয়। পাঞ্জাবের অমৃতসরত উপস্থিত হয়েছে অলিম্পিকত ব্রঞ্জর পদক বিজয়ী ভারতীয় পুরুষ হকি খেলোয়াড়। দেওবারে পুয়া অমৃতসর বিমানবন্দরত উপস্থিত হওয়ার পাছতে হকি দলের খেলোয়াড়গুলিক রাজ্য সরকারের অনুরাগীসকলে জানায় উষ্ম আদরণি। আর ইয়ার সময় হয়েছে দুটা সংবাদ বিদায় লওয়ার। নমস্কার।